Hey guys, welcome to my YouTube channel. Aku ahilu ata nutun video loi. Ye apnaloke sai thakok. Aji ane rati to burukhun di ase. Burukhun erar kono name loa nai. Burukhuno enoka burukhun disi mane bahut pani hoi gisi. Mane nodit potharot bahut pani hoisi. Aru amar jitu line tana ase e pura batoi puri ase dekhe apnaloke guys e tu shock e tu mane tar ase phale current tar e tu post batoi eneka puri ase othobio light tu juli ase mane burukun erai nai katim katim puli aki ase aru olok sat katim এই কাটাটো আপোনালোকক দেখাম ৰাস্তাগিলা একদম এনেকুৱা বোকা আৰু চাওঁ ৰাস্তা চাওঁ অলপ বৰষুণ দিলে বহুত পানী হয় পানী চাব যাওঁ বল তো গাইছ এইটো চাওক পানীয়ে কেনেকৈ খাই গৈছে মানে ইগিলা খেতি পথার আসলে ওটা পানি খাই খাই মানে নদী হয়ে গেল অল্প বরষুণ দিলে বহুত পানি আহে ফলে শোক বারো এইটু এতিয়া লাগে সরকার কেটাও কোনো গুরুত্ব লওয়া নাই মানে বহুতবার স্কিম ভরাই আসলে এতিয়াও স্কিম গিলা পাস হওয়া নাই কাম হওয়া নাই সেনেকাই চলি আছো কষ্ট মস্ত বাঁহৰ দলং দি কিনে ইফালে খোজকাঢ়ি আছো কোনো চৰকাৰে আমাক চাবা আহা নাই সেইটো চাওক পথাৰ খেতি পথাৰ এইগিলা মানে পানী হৈ গৈছে গাইছ মই আৰু যাই আছোঁ মটংগা নদীৰ ওচৰত তাতেও মানে অকণমান বৰষুণ দিলে ভূটানৰ পৰা বহুত পানী আহে মানে আহি গোটেই মানে খেতি পথাৰগিলা পুখুৰী আছে ডাঙৰ ডাঙৰ তাতে বহুত পানী হয় চাওঁ মাছগিলা গৈছে নেকি পুখুৰীৰ মাছগিলা চাব গৈ আছোঁ আপোনালোকেও চাই থাকক ভিডিওটো চাই ভাল লাগিলে সাবস্ক্রাইব কৰিব শেয়ার কৰিব লাইক কৰিব আৰু বেল আইকনটো টাইপ কৰি দিব তেতিয়াহে আপোনালোকে মোৰ নতুন নতুন ভিডিও গিলা দেখা পাই থাকিব গাইস মই আছো মটংগাত এটা ৰাস্তা গৈ আছো তো এনেকুৱা ৰাস্তা এনেকুৱা শ্লপিং মানে ওপৰৰ পৰা পানী আহি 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 এনেকুৱা হৈ গৈছে এইটোতো অলপ ডাউন হয় ডাউন আৰু এইটো অলপ ওখ এনেকৈ তাৰমানে পানী আহি এনেকুৱা যায় পুখুৰীত নামে এইগিলা পুখুৰী বহুত ডাঙৰ ডাঙৰ পুখুৰী আছে মোৰ নিজা নহয় বাৰু এইগিলা গোটেই আমাৰ সমাজৰ ৰাইজৰ এইটো এটা আছিলে এইটো বহুত কিবা হৈ গ'ল জংঘল হৈ গ'ল মাছ আছে তাতেও বহুত মাছ আছে গাইছ আকৌ দেখাম আৰু চাইডত দেখাই আছোঁ গাইছ ভিউগিলা চাওক ধুনীয়া ভিউ কি সুন্দৰ ভিউ এইটো তাৰ নতুনকৈ পুখুৰী বনোৱা হৈছে প্ৰথমতে ইয়াতে মাছ দিয়া নাই মানে মাছটো কিয় দিয়া নাই এইটো ছাইডত তাৰমানে মটংগা নদী আছে এই নদীত ডাইৰেক্টলি ভূটানৰ পৰা পানীটো আহে আহি মানে এইফালে গোটেই
পানী পানী হয়। এইটো পানীৰ ভয়তে এইটো পুখুৰীত বৰ্তমান তাৰমানে মাছ দিয়া নাই, মানে বৰষুণ দিলে বহুত পানী হয়তো বান চান ভাঙি যাব, আকৌ আৰু এই মাছগিলা যদি ওলাই যায় বহুত লছ হ'ব, সেইটো ভাবি মানে বৰ্তমান মাছটো দিয়া নাই। দিব কেইদিনমান পিছত দিয়াৰ কথা কৈ আছে, আমাৰ এইটো সমাজতে হয়। গাইজ ভিউ চা সুন্দৰ, বৰ্তমান এতিয়াও বৰষুণ দি আছে, এইটো চেপা চেপা পাতি বোলো পাতিছিলে, এইবিলাক খেতি কৰে, ধানৰ খেতি কৰে, বৰ্তমান মানে বৰষুণ দি থকাৰ কাৰণে পাৰা নাই, মানে পানী বেছি হৈ আছে, বহুত বোকা আছে। এইবিলাক চাওক কি বম বম এয়া চুঙা দি থোৱা হৈছে, এইটো চুঙাটো তাৰমানে ইফালৰ পৰা পানী বেছি হ'লে ইফালে ওলাই যাওয়ার কারণে এই সিস্টেমত পানি ইমান বছর হওয়া নাই পুখুরি বনোয়া, এইবারে বনাইছিল মাথুরি আর বরুখনের পানি পরি পরি এনেকা হয়ে গেছি। এইটো চাওক, এইটো তাৰমানে এইটো মাছ চাব নোৱাৰাৰ কাৰণে এনেকৈ বনাই দিছে, মানে সেইটো ছাইডৰ পৰা এইটো ছাইডত পানীটো আহে, মানে এইটোৰ পৰা অভাৰ পানী হ'লে সেনেকৈ গৈ ইফালে ওলায়, তো ইফালে কোনো কিবা দিয়া নাই, নেট দিয়া নাই, এইফালে যিটো সেইটো দিয়া গৈছে, মানে এইটো দিয়াৰ কাৰণে মাছটো যাব নোৱাৰে, আপোনালোকেও সেইটো দিব পাৰিব, খৰচ দিয়ক, কোনো ইমান টকা পইচা খৰচা নাযায়, মানে বাঁহৰে হয় এইটো, জাষ্ট মানে অকণমান প্লাষ্টিক ৰছী লাগিব, প্লাষ্টিক ৰছী দি বনাই বনাব পাৰে। চাওক আইডিয়া, নিউ আইডিয়া, নতুন আইডিয়া বনাইছে এইটো, এইটো আমাৰ মটংকা ছাইডত তো গাইছ। আজিৰ ভিডিঅ' ইমানতে শেষ কৰিছোঁ, আকৌ লগ পাম নেক্সট ভিডিঅ'ত, আৰু মোৰ ভিডিঅ'গিলাক চাই ভাল লাগিলে সাবস্ক্রাইব করব লাগে, আর শেয়ার করব, লাইক করব, তেতিয়াহে মানে মোৰ এটা জোশ আহি যাব, ভাল ভাল ভিডিও বনাম বুলি মোৰো ইচ্ছা যাই থাকিব। তে গাইস আজির ভিডিও ইমানতে শেষ করছো, আকৌ লগ পাম নেক্সট ভিডিওত।